জয় হিন্দ স্টুডেন্টস, আজি ভিডিওখনত আমি ক্লাছ টেনৰ সামাজিক বিজ্ঞান আৰু ৰাজনীতি পাঠৰ দ্বিতীয় চেপ্টাৰটো চাম। নামটো হৈছে আন্তৰ্জাতিক সংস্থা, ৰাজসংঘ আৰু অন্যান্য। ঠিক আছে, আজি আমি এই কুৱেশ্যনটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি। এনে ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, ৰাষ্ট্ৰসংঘ কিয় গঠন হৈছিল? চ' উত্তৰটো চাব আপোনাৰ 1914 1914 চনৰ প্ৰথম বিশ্বযুদ্ধৰ পাছত শান্তি স্থাপন আৰু যুদ্ধ উৎসৰ্গৰ বাবে চিৰদিনৰ বাবে বিদায় কৰাৰ দিয়াৰ বাবে জাতিসংঘ নামৰ এটা আন্তৰ্জাতিক সংগঠন এটা গঠন হৈছিল। আৰু কিন্তু এইটো আপোনাৰ 1939 নহয়, 1939 1939 চনত পুনৰ দ্বিতীয় বিশ্বযুদ্ধ সংঘটিত হ'ল। আৰু ইয়াৰ পিছত বিশ্বত ৰাষ্ট্ৰবোৰৰ মাজত পুনৰ শান্তি স্থাপনৰ প্ৰচেষ্টাটো চলিল। ঠিক আছে, তাৰে ফলশ্ৰুতিত আপোনাৰ 1945ত, তাৰমানে 25 চনৰ 24 অক্টোবৰত কৃষি ৰাষ্ট্ৰসংঘ গঠন কৰা হৈছিল। ঠিক আছে, নেক্সট আপ ৰাষ্ট্ৰসংঘৰ দুটা উদ্দেশ্য উল্লেখ কৰা। তো দুটা উদ্দেশ্যটো হ'ল, আপোনাৰ প্ৰথমতে আছে আন্তৰ্জাতিক শান্তি আৰু নিৰাপত্তা বজাই ৰখা, আৰু দ্বিতীয়টো আছে সমান অধিকাৰ আৰু আত্মনিয়ন্ত্ৰণ ভিত্তিত দেশসমূহৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰতিষ্ঠা কৰা। ঠিক আছে, নেক্সট তৃতীয় কুৱেশ্যনটো চাব, ৰাষ্ট্ৰসংঘৰ অংগকেইটাৰ নাম কি লিখা? তো এইটো 6টা অংগ আছে, আৰু এই 6টা অংগকেইটা হৈছে সাধাৰণ পৰিষদ, নিৰাপত্তা পৰিষদ, অৰ্থনৈতিক আৰু সামাজিক পৰিষদ, ন্যায়ৰক্ষী পৰিষদ আৰু আন্তৰ্জাতিক ন্যায়ালয় আৰু সবিচালয়। ঠিক আছে, নেক্সট চাব 4নম্বৰ কুৱেশ্যনটো, ৰাষ্ট্ৰসংঘৰ লগত জড়িত থকা দুটা এজেঞ্চিৰ নাম লিখা। অ'কে, তো সেইটো দুটা এজেঞ্চিৰ নাম হৈছে আপোনাৰ আন্তৰ্জাতিক শ্ৰমিক সংস্থা আৰু আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি। ঠিক আছে, নেক্সট চাব 5নম্বৰ কুৱেশ্যনটো, নিৰস্ত্ৰীকৰণৰ সম্পৰ্কত সম্পাদিত হোৱা দুখন চুক্তিৰ নাম লিখা। চ' এটা হৈছে আপোনাৰ 1968ৰ চনত সম্পাদিত পাৰমাণৱিক অস্ত্ৰ সংকোচন শক্তি চুক্তি, যাক আমি ইংৰাজীত কি বুলি কওঁ, নিউক্লিয়াৰ নন পলিফেৰেশ্যন ট্ৰিটি। আৰু দ্বিতীয়টো আছে আপোনাৰ 1996 চনত সম্পাদিত পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা নিষিদ্ধিকৰণ চুক্তি, এইটো হ'ব আপোনাৰ ইংৰাজী কম্প্ৰিহেনচিভ টেষ্ট বেন ট্ৰিটি বা CTBT। ঠিক আছে, এই দুটা হৈছে আপোনাৰ চুক্তি। নেক্সট চাব কুৱেশ্যন নম্বৰ 6, মানৱ অধিকাৰ বুলিলে কি বুজা? তো বিশ্বৰ প্ৰত্যেকজন ব্যক্তিৰ ব্যক্তিত্ব বিকাশ বা মৰ্যাদাপূৰ্ণ জীৱন যাপনৰ বাবে কিছুমান অধিকাৰৰ প্ৰয়োজন হয়, আৰু এই অধিকাৰসমূহক মানৱ অধিকাৰ বুলি কোৱা হয়। ঠিক আছে, নেক্সট সমূহ উত্তৰ প্ৰশ্নটো দিব দিছে, ৰাষ্ট্ৰসংঘ গঠনৰ উদ্দেশ্য আৰু ইয়াৰ নীতি কেইটাক আলোচনা কৰা। চ' ৰাষ্ট্ৰসংঘৰ চনত মুঠ 111টা আমাৰ অনুচ্ছেদ আছে নহয়, আৰু ইয়াৰ প্ৰথম অনুচ্ছেদত আপোনাৰ ৰাষ্ট্ৰসংঘৰ 4টা উদ্দেশ্য সন্নিৱিষ্ট হৈছে। উদ্দেশ্যকেইটা হ'ল, আপোনাৰ প্ৰথমটো আছে আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা, দ্বিতীয় পইণ্টটো আছে সমান অধিকাৰ আৰু আত্মনিয়ন্ত্ৰণ ভিত্তিত দেশসমূহৰ মাজত বন্ধুত্ব সম্পৰ্ক প্ৰতিষ্ঠা কৰা, তৃতীয় পইণ্ট আছে আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ ভিত্তিত অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক সমস্যাসমূহক সমাধান কৰা, আৰু প্ৰত্যেকজন ব্যক্তিয়ে জাতিৰ মানৱ অধিকাৰ আৰু মৌলিক অধিকাৰ উপভোগ কৰিব পাৰে তাৰ ব্যৱস্থা কৰা। চতুৰ্থ পইণ্ট চাব, উল্লেখিত উদ্দেশ্যসমূহ সাধাৰণভাৱে বিভিন্ন দেশত সমাজত সম্বন্ধ প্ৰতিষ্ঠাৰ কেন্দ্ৰ হিচাপে কাম কৰা। ঠিক আছে, এতিয়া চাব ৰাষ্ট্ৰসংঘৰ নীতিকেইটা হ'ল, আপোনাৰ প্ৰথমতে আছে সকলো সদস্য ৰাষ্ট্ৰৰ সমান সাৰ্বভৌম নীতিৰ ভিত্তিত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হ'ব। দ্বিতীয় পইণ্টটো চাব, ৰাষ্ট্ৰসংঘৰ চনদত উল্লেখ কৰা নিয়মাৱলী মানি লৈ সকলো সদস্য ৰাষ্ট্ৰ নিজৰ দায়িত্বটো পালন কৰিব লাগিব। তৃতীয়টো হৈছে পইণ্ট, আন্তঃৰাষ্ট্ৰীয় শান্তি নিৰাপত্তা আৰু ন্যায়ত কোনো আঘাত নোহোৱাকৈ সকলো সদস্যই ৰাষ্ট্ৰই সকলো ধৰণৰ বিবাদ শান্তিপূৰ্ণভাৱে মীমাংসা কৰিব লাগিব। চতুৰ্থ পইণ্টটো হৈছে আন্তৰ্জাতিক সম্পৰ্কে ৰক্ষা কৰাৰ স্বাৰ্থত কোনো সদস্য ৰাষ্ট্ৰই শক্তি প্ৰয়োগ কৰিব নোৱাৰিব। 5নম্বৰ চাব, চনদত উল্লেখ কৰা মতে ৰাষ্ট্ৰসংঘই কোনো ব্যৱস্থা গ্ৰহণ কৰিলে সদস্য ৰাষ্ট্ৰসমূহে ৰাষ্ট্ৰসংঘক সহায় কৰিব লাগিব, আৰু ৰাষ্ট্ৰসংঘই শাস্তিমূলক ব্যৱস্থাটো গ্ৰহণ কৰা ৰাষ্ট্ৰীয় সহায়টো কৰিব নোৱাৰিব। 6নম্বৰ চাব, ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহৰ অভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ নকৰিব। এইকেইটা হৈছে পইণ্টছ, ইম্পৰ্টেণ্ট পইণ্টছ। ঠিক আছে, নেক্সট 2নম্বৰ কুৱেশ্যনটো চাব, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ ওপৰত এটি চমু টকা লিখা। তো উত্তৰটো চাব, ৰাষ্ট্ৰসংঘৰ অতি দৰকাৰী অংগ হ'ল এটা নিৰাপত্তা পৰিষদ, আৰু আৰম্ভণিতে ৰাষ্ট্ৰসংঘ গঠন হোৱাৰ সময়ত নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য আছিল আমাৰ 5জন আৰু অস্থায়ী সদস্য আছিল 6জন। আৰু 1963 চনত ৰাষ্ট্ৰসংঘৰ চনত সংশোধন কৰি অস্থায়ী সদস্য সংখ্যা 10জনলৈ বৃদ্ধি কৰা হ'ল। ঠিক আছে, নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যসকলক সাধাৰণ সভাই নিৰ্বাচিত কৰে, আৰু সদস্য স্থায়ী সদস্য ৰাষ্ট্ৰকেইখন হ'ল আমাৰ আমেৰিকা নহয় গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স, ৰাছিয়া আৰু চীন। আৰু স্থায়ী সদস্যসকলৰ আপোনাৰ ভেটো প্ৰয়োগ ক্ষমতা আছে, ভেটো বুলি আমি কওঁ, সেই ভেটোটো সিহঁতৰ প্ৰয়োগ কৰিব পাৰে, আৰু সেইবাবে কোনো বিষয়ত আপোনাৰ স্থায়ী সদস্যই এই ভেটো দিলে সিদ্ধান্ত গ্ৰহণ নহয়। ঠিক আছে, নেক্সট চাব 3নম্বৰটো, বিশ্ব শান্তিৰ বাবে
রাষ্ট্রসংঘই লোৱা পদক্ষেপসমূহ আলোচনা কৰা। চ' জনগণৰ মনৰ বাবে মনৰ পৰা যুদ্ধ আপোনাৰ বিভীষিকাৰ হা চৰি বিভীষিকাৰ পৰা ৰক্ষা কৰি বিশ্বত শান্তি প্ৰতিষ্ঠাৰ বাবে 1945ত তাৰমানে 45 চনত ৰাষ্ট্ৰসংঘ নামৰ এটা আন্তৰ্জাতিক সংগঠন গঠন কৰা হৈছিল। আৰু এই সংগঠনটোৱে আজি প্ৰায় 70 বছৰ ভাল মানে ভৰি দিলে, ঠিক আছে। আৰু এই সময়ছোৱাত সমস্যা জৰ্জৰিত বিশ্ব শান্তিৰ বাতাৱৰণ আনি সকলো সমস্যা আলোচনা আৰু বুজাবুজিৰে সমাধান কৰাত ৰাষ্ট্ৰসংঘই উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে, ঠিক আছে। যোৱা কেইটামান দশকত আমাৰ নিৰস্ত্ৰীকৰণৰ জৰিয়তে ৰাষ্ট্ৰসংঘই বিশ্ব ৰাষ্ট্ৰসমূহৰ মাজত যুদ্ধ পৰিৱেশ নাইকিয়া কৰিবলৈ চেষ্টা চলাই আহিছে। আৰু আপোনাৰ 52 চনত কি হৈছে, জানুৱাৰী মাহত ৰাষ্ট্ৰসংঘই নিৰস্ত্ৰীকৰণ আয়োগ গঠন কৰে আৰু তাৰ পিছৰে পৰা ৰাষ্ট্ৰসংঘৰ তৎপৰতাত তলত দিয়া চুক্তিসমূহ সম্পাদিত হৈছিল। আৰু সেইকেইটা হ'ব চাব, এইবিলাক পইণ্টছকেইটা আছে আপোনাৰ আপোনাৰ 1963 চনত আপোনাৰ আংশিকভাৱে আণৱিক সংস্কৰণ বিস্ফোৰণ নিষিদ্ধ চুক্তি, যাক আমি পাৰ্চিয়েল নিউক্লিয়াৰ টেষ্ট বেন ট্ৰিটি বুলি কওঁ। আৰু 1967চনত আপোনাৰ চাব চনত বহি মহাকাশ চুক্তি, তাৰমানে আউটাৰ স্পেচ ট্ৰিটি ট্ৰিটি নম্বৰ পইণ্ট চাব 1968ত হা চনত পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি, যাক আমি নিউক্লিয়াৰ নন পলিফেৰেশ্যন ট্ৰিটি বুলি কওঁ। আৰু 1971ত আমাৰ সমুদ্ৰতলী নিয়ন্ত্ৰণ চুক্তি, যাক আমি চি বেড কণ্ট্ৰল ট্ৰিটি বুলি কওঁ। আৰু 1972ত 72 চনত আপোনাৰ ছল্ট এক্ট, তাৰমানে ছল্ট এক্ট বা ষ্ট্ৰেটেজিক আৰ্মছ লিমিটেশ্যন ট্ৰিটি বুলি কওঁ। আৰু 1973ত নহয় আপোনাৰ ছল্ট 2, তাৰমানে এইটোৱে বস্তু দুইটো বুজাব। আৰু 1993ত নহয় পাৰমাণৱিক অস্ত্ৰ নিয়ন্ত্ৰণ চুক্তি, যাক আমি নিউক্লিয়াৰ আৰ্মছ কণ্ট্ৰল ট্ৰিটি বুলি কওঁ। আৰু 8 নম্বৰটো চাব 91 আৰু 93ত চনত আপোনাৰ ষ্টাৰ্ট, তাৰমানে ষ্ট্ৰেটেজিক আৰ্মছ ৰিডাকশ্যন ট্ৰিটি 1 আৰু ষ্টাৰ্ট 2, এই দুটা বস্তু হৈছিল আপোনাৰ 91 93ত, ঠিক আছে। নেক্সট আপোনাৰ 9 নম্বৰটো চাব 96 আৰু 158খন তাৰমানে ইমানখন দেশৰ মাজত সম্পাদিত হোৱা পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা নিষিদ্ধকৰণ চুক্তিটো, যাক আমি CTBT বা কম্প্ৰিহেনচিভ টেষ্ট বেন ট্ৰিটি বুলি কওঁ। এইকেইটা হৈছে চুক্তিকেইটা হা য'ত স্বাক্ষৰ কৰা হৈছিল। আৰু উক্ত চুক্তিসমূহ সম্পাদনৰ জৰিয়তে ৰাষ্ট্ৰসংঘই বিশ্ব শান্তি প্ৰতিষ্ঠাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা পালন কৰি আহিছে। আৰু ৰাষ্ট্ৰসংঘৰ সু ব্যৱস্থাৰে সুধিলে হয়তো আমি তৃতীয়খন বিশ্বযুদ্ধৰ পৰা বিৰত থাকিব পাৰিছোঁ, ঠিক আছে। তাৰমানে এইকেইটাই ৰাষ্ট্ৰসংঘই এইবিলাক চুক্তি কৰিছে কাৰণে আমি এতিয়া শান্তিত থাকিব পাৰিছোঁ, অ'কে। 4 নম্বৰ কুৱেশ্যনটো চাব, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আইন সম্পৰ্কত এটা চমু তালিকা, উত্তৰটো চাব 1993, তাৰমানে 93 চনৰ জুন মাহত ভিয়েনাত আপোনাৰ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ সম্পৰ্কে এক বিশেষ অধিৱেশনে ইয়াৰ অন্তৰ্গত প্ৰতিখন সদস্য ৰাষ্ট্ৰতে মানৱ অধিকাৰ আয়োগ গঠন কৰিবলৈ পৰামৰ্শ আগবঢ়ায়। আৰু সেই মৰ্মে আমাৰ আপোনাৰ 1993চনৰ 12 অক্টোবৰ তাৰিখে ভাৰতত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰা হয়। আৰু ইয়াৰ ঠিক কিছুদিনৰ পিছতে মানৱ অধিকাৰ সম্পৰ্কীয় ৰাষ্ট্ৰীয় আইনখনত আমাৰ 94চনৰ 8 জানুৱাৰী তাৰিখে ৰাষ্ট্ৰপতিয়ে অনুমোদন জনায়, ঠিক আছে। আৰু এই আইনখন মানৱ অধিকাৰ সুৰক্ষা আইন আপোনাৰ 1993 তাৰমানে 93 চন নামে জনাজাত হয়। আৰু এই আইন মতে আপোনাৰ ৰাজ্যবোৰতো মানৱ অধিকাৰ আয়োগ গঠন কৰা হৈছে, ঠিক আছে। আয়োগৰ সভাপতিজন উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগে। আৰু ইয়াৰ অন্য সদস্যসকল হৈছে, চাব ইয়াৰে প্ৰথমটো হ'ব এজন উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ বা প্ৰাক্তন ন্যায়াধীশ, ঠিক আছে। দ্বিতীয়টো হ'ব এজন কোনো উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বা প্ৰাক্তন ন্যায়াধীশ, তাৰপিছত 2জন সদস্য মানৱ অধিকাৰ সম্পৰ্কে জ্ঞান আৰু অভিজ্ঞতা থকা ব্যক্তি। আৰু এইবোৰৰ উপৰিও সংখ্যালঘুৰ আয়োগৰ সভাপতি, অনুসূচিত জাতি আৰু জনজাতিৰ ৰাষ্ট্ৰীয় আয়োগৰ সভাপতি, ৰাষ্ট্ৰীয় মহিলা আয়োগৰ সভাপতি সদস্য হিচাপে থাকিব। আৰু সকলো, ঠিক আছে, সকলো সদস্য কাৰ্যকাল কিমান হ'ব, 5 বছৰ হ'ব। মানৱ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ ভাৰতত মানৱ অধিকাৰ উলংঘনৰ সকলো দিশ হা পৰ্যালোচনা কৰি তাৰ বিহিত ব্যৱস্থাৰ, ঠিক আছে, বাবে চৰকাৰৰ ওচৰত প্ৰতিবেদনো দাখিল কৰিব লাগিব, ঠিক আছে। নেক্সট চাব কুৱেশ্যন নম্বৰ 5, মানৱ অধিকাৰ সম্পৰ্কত ৰাষ্ট্ৰসংঘত লোৱা পদক্ষেপ আলোচনা কৰা, উত্তৰটো চাব ৰাষ্ট্ৰসংঘই বিশ্ব ৰাষ্ট্ৰসমূহৰ মাজত শান্তিপূৰ্ণ বাতাৱৰণ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত যিদৰে আগভাগ লৈছে, ঠিক তেনেদৰে বিশ্বত প্ৰতিজন মানুহে যাতে মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে আৰু ইয়াৰ বাবে প্ৰয়োজন হোৱা কিছুমান অধিকাৰৰ সুৰক্ষা দিয়াৰ ব্যৱস্থাও কৰিছে। এই দিশ আগত ৰাখি ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই আমাৰ 48চনৰ আমাৰ 10 ডিচেম্বৰ আমাৰ ইমান 48খন সদস্য আৰু ৰাষ্ট্ৰ সমৰ্থন মানৱ অধিকাৰ ঘোষণা গ্ৰহণ পত্ৰ গ্ৰহণ কৰে, ঠিক আছে। আৰু এটা প্ৰস্তাৱনা আৰু
ত্ৰিশটা অনুচ্ছেদ সন্মিলিত হৈ এই ঘোষণাটো পত্ৰই মূলতঃ দুটা উদ্দেশ্য সাধন কৰিছে। আৰু প্ৰথমে বিশ্বৰ জনগণৰ বাবে প্ৰয়োজনীয় অধিকাৰসমূহ এই ঘোষণা পত্ৰত সন্নিৱিষ্ট কৰা হৈছিল, আৰু দ্বিতীয়তে আপোনাৰ এই ঘোষণাসমূহ পত্ৰত উল্লেখিত অধিকাৰসমূহ সদস্য ৰাষ্ট্ৰসমূহে স্বীকৃতি দিছিল, ঠিক আছে। এই ঘোষণা পত্ৰত আপোনাৰ উল্লেখ কৰা অধিকাৰসমূহে ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰৰ সমতা আৰু কাৰ্যাৱলীৰ ওপৰত সীমাবদ্ধতা আনিছে, আৰু নীতিগতভাৱে এই অধিকাৰসমূহ কোনেও আহ্বান কৰিব নোৱাৰে, আৰু দেশৰ নাগৰিকসকলৰ এই অধিকাৰবোৰৰ পৰা বঞ্চিত কৰি শান্তি আৰু নিৰাপত্তা ৰক্ষা কৰোঁতে সম্ভৱ নহয়। তাকে আমি ৰাষ্ট্ৰসংঘ এই ঘোষণা পত্ৰৰ যোগেদি স্পষ্ট কৰি দিছিল, ঠিক আছে। আৰু ইয়াৰ লগত মোৰ ভিডিঅ'টো লাষ্ট কুৱেশ্যনটো সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ এক্সাম ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰিব, ঠিক আছে। থেংক ইউ ফৰ ৱাচিং। জয় হিন্দ।